ওলা উবেৰ আৰু পে' ইণ্ডিয়াৰ আমি মেনেজমেণ্টৰ লগত আমি কণ্ট্ৰলত আছোঁ, মেনেজমেণ্টক কণ্ট্ৰল কৰি থোৱা আছে। যিটো অপাৰেটিং ছিষ্টেম, তেওঁলোকৰ যিটো অপাৰেটিং বৰ্ড আছে বা এল চি ডি আছে, তাত য'ত অপাৰেট কৰি থাকে, সেই অপাৰেটিং ছিষ্টেমটো আমি যেতিয়াই তেতিয়াই চাব পাৰোঁ। তাৰোপৰি তেওঁলোকৰ এপছত আমাৰ কমপ্লেইন নাম্বাৰ আছে, এনফৰ্চমেণ্টৰ কমপ্লেইন নাম্বাৰ, পুলিচৰ 100 ডাইল আছে। গতিকে ওলা উবেৰ আৰু পে' ইণ্ডিয়াত কোনো কাৰণতে তেওঁলোকে এই যি মানে তেওঁলোকে যি উদ্ভণ্ডালি হ'ব নোৱাৰে। ইতিমধ্যে আমি 15 ডেজ বিফৰ আগেই ওলা উবেৰ পে' ইণ্ডিয়াৰ মেনেজমেণ্টৰ লগত কথা পাতিছোঁ। তেওঁলোকক 100% এছিয়'ৰ কৰিছোঁ, এনচিয়'ৰ কৰিছোঁ যে তেখেতসকলৰ কোনো চালকে মদ্যপান কৰি গাড়ী চলাব নোৱাৰে। অকল উৎসৱেই নহয়, কোনো নৰ্মেল এজত নোৱাৰে। কাৰণ গুৱাহাটী এটা মেট্ৰ' যিটো ট্ৰেন্সপৰ্ট ৰাজহুৱা পৰিবহণ ব্যৱস্থাৰ অন্তৰ্গত তেওঁলোক, আৰু ৰাজহুৱা পৰিবহণ ব্যৱস্থাটো এটা জনস্বাৰ্থ হিতকাৰী ৰাজহুৱা সেৱা। গতিকে এইটো ব্যৱস্থা যদি উন্নত নহয়, তেতিয়াহ'লে আমি গুৱাহাটীখন বা মেট্ৰ' চিটিখন উন্নত হৈছে বুলি আমি ক'ব নোৱাৰিম। গতিকে সেই ছাৰ্ভিচটো উন্নত কৰিবলৈ আমি ইতিমধ্যে ব্যৱস্থা লৈ আছোঁ আৰু তেওঁলোক আমাৰ কণ্ট্ৰলত। গতিকে কোনো কাৰণত চালকে মদ্যপান কৰি গাড়ী নচলায়। যদিহে পেছেঞ্জাৰে অত্যাধিক মদ্যপান কৰি গাড়ী চলায়, সেই পেছেঞ্জাৰৰ এগেইনষ্টত চালকেহে কমপ্লেইন কৰিব পাৰিব, পেছেঞ্জাৰেও কৰিব পাৰিব যদি চালকে কৰে, আৰু চালকেও কৰিব পাৰিব যদি পেছেঞ্জাৰে কৰে। গতিকে গোটেইখিনি সুবিধা দিয়া আছে তাতে। গতিকে আৰু ওলা উবেৰত আমাৰ কণ্ট্ৰলিং আছে, আৰু আগদি 30th আমি আকৌ তেওঁলোকৰ এবাৰ লগত এবাৰ বহিম 30 ডিচেম্বৰত। তেওঁলোকৰ অপাৰেটিং ছিষ্টেমটো আৰু আমাৰ অফিচাৰে এবাৰ চেক কৰিব।